हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राजागर आपलोके चाइছে আরজেডকে টিউটোরিয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে আপোনালোকে ৫০,০০০ টকা এককালীন ৰাজ সাহায্য পাব চৰকাৰৰ পৰা সম্পূৰ্ণ বিনামূলীয়াকৈ পাব আৰু হেইটো কেনেকৈ পাব আৰু ক'ত গলে পাব আপোনালোকে হেইটো এই ভিডিওৰ পৰা জানি ল'ব পাৰিব আৰু হেইটো কথা আমি এই ভিডিওত আজি ডিসকাস কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা হেকলৈকে স্কিপ নকৰাকৈ চাই থাকক আৰু জানি লওক কেনেকৈ আপুনি ৫০,০০০ টকা পাব। तो फ्रेंड ये भिडिओ लाइक करिब कियनो आपनलोकर एटा लाइके मोक आगলৈ भिडिओ बनाबोले उत्साह दिए। तो फ्रेंड आजिर भिडिओ स्टार्ट करिलु आपनलोके चाइ लওক कि आछे एटुत। तो অসম চৰকাৰৰ বাজেটখন চাওক যে অসম চৰকাৰৰ বিত্ত বিভাগে 2019-20 বিত্তীয় বৰ্ষৰ বাজেটত ঘোষণা কৰা ধৰণে ৰূপায়ণ কৰিছে আন এক ঐতিহাসিক আঁচনি আৰু এই আঁচনিখনৰ নাম হৈছে অভিনন্দন। তো এই আঁচনিৰ মধ্যে কি কৈছে সেইখিনি আপোনালোকক দেখাম যে ইয়াত কৈছে কি যে এই আঁচনিৰ অধীনত ৰাজ্য চৰকাৰে বৰ্তমানলৈকে বেংকৰ পৰা ঋণ লৈ শিক্ষা গ্ৰহণ কৰা শিক্ষাৰ্থীসকলৰ বেংক একাউণ্টত ৫০,০০০ টকা জমা দিব আৰু এইটো এই ৫০,০০০ টকা পাবলৈ হলে সেই শিক্ষাৰ্থীসকলৰ কি যোগ্যতা লাগিব বা কি কৰিব লাগিব সেইখিনি নিয়ম আমি সম্পূৰ্ণকৈ আলোচনা কৰি আছো। ইয়াত চাওক আঁচনিখনৰ বৈশিষ্ট্যসমূহ যে অসমৰ যিকোনো ৰাষ্ট্ৰীয়কৃত বেংক অথবা সমবায় বেংকৰ পৰা গ্ৰহণ কৰা ঋণৰ ক্ষেত্ৰত এই আঁচনি প্ৰযোজ্য হ'ব। 2020 চনৰ 31 মাৰ্চলৈ অনুমোদিত ঋণৰ ক্ষেত্ৰত এই আঁচনিখনৰ বলবৎ হ'ব। এই আঁচনিৰ সুবিধা বৰ্তমানলৈকে লেনদেন চলি থকা একাউণ্টৰ বাবেহে প্ৰযোজ্য হ'ব। সংশ্লিষ্ট শিক্ষাৰ্থীৰ শৈক্ষিক ঋণৰ পৰিমাণ ন্যূনতম 1 লাখ টকা হ'ব লাগিব। এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব বিচৰা শিক্ষাৰ্থীৰ বাৰ্ষিক আয়ৰ কোনো ঊৰ্ধ্বসীমা নাথাকিব। অসমৰ সকলো স্থায়ী বাসিন্দাৰ বাবে এই আঁচনিৰ সুবিধা উপলব্ধ হ'ব আৰু অসম চৰকাৰে বেংকসমূহত ৰাজ সাহায্য পোনপটীয়াকৈ আদায় দিব আৰু এই আঁচনিৰ সুবিধা ল'ব বিচৰা শিক্ষাৰ্থীসকলে নিম্ন উল্লেখিত ৱেবছাইটত অতি সহজে নিৰ্দিষ্ট প্ৰপত্ৰ পূৰণ কৰিব পাৰিব আৰু সেই ৱেবছাইটৰ নাম হৈছে finance.assam.gov.in। এইটো ৱেবছাইটত আপুনি যদি লগইন কৰাৰ পিছতে আপোনালোকে এই ফৰ্মটো পাব আৰু এই ফৰ্মটো সম্পূৰ্ণকৈ ফিলআপ কৰাৰ পিছত আপোনালোকক এককালীন সাহায্য দিয়া হ'ব ৫০,০০০ টকা বিনামূলীয়াকৈ। তো ফ্ৰেন্ড যদি ভিডিওটো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ লগত। তো আজিৰ ভিডিও ইমানেই।